চাব পাৰিছো কিমান পিউৰিফিকেশ্যন হয় গৰমত খাব পৰা এটা খুব ধুনীয়া মই চাটনি বনাবলৈ ওলাইছোঁ এইখন হৈছে কুমলীয়া ৰঙালাওৰ পাত মোৰ টাবতে হৈছিলে তাৰ পৰা ছিঙি আনিলোঁ একেবাৰে কুমলীয়া আৰু লগত দিছোঁ মই কেইটামান বাদাম বগা বাদাম আৰু ৰঙা বাদাম দুই ধৰণৰ বাদামেই দিছোঁ আৰু দিছোঁ কেইটামান বুট আৰু লগতে কেইটামান মগু আছে চাওক আৰু দিছোঁ থেকেৰা আৰু এয়া মগু আছে থেকেৰা আৰু কেঁচা জলকীয়া এইটো কেঁচা জলকীয়া দিছোঁ যোনে যিমান জ্বলা খাই দি ল'ব পাৰিব এইটো হৈছে শুকান থেকেৰা কুজি থেকেৰা আৰু নহৰু দুফুটা দি দিছোঁ তাৰপিছত এইখিনি অকণমান সময় মই তিয়াই থৈছোঁ বুটকেইটা বাৰু আগদিনা ৰাতিয়ে মই তিয়াইছিলোঁ বাদামখিনি অকণমান সময় তিয়াই থৈছোঁ তাৰপিছত ভালকৈ মোহাৰি ধুই মই মিক্সি এটাত চেনি আৰু নিমখ দি এইখিনি পিচি ল'ম পিচি পেলাই একেবাৰে খুব টেষ্টি এটা চাটনি তৈয়াৰ হয় আপোনালোকে গৰম দিনত খাব পাৰিব খুবেই হেল্ডি হয় কাৰণ গোটেইকেইটা ইনগ্ৰিডিয়েণ্টছে ইয়াত হেল্ডি হয় গতিকে গৰমত যদি কোনোবাই চাটনি খাই ভাল পায় এবাৰ যদি খোৱা নাই এইটো নিশ্চয় ট্ৰাই কৰি চাব পাৰিব আচলতে আজি 20-25 দিনমান নিৰামিষ খাম আজি 5 দিনমান হৈ গৈছে বাৰু কিয় খাম কেলে খাম আপোনালোকক নিশ্চয় জনাম যদি ফল পাওঁ আৰু কিনো এক্সপিৰিয়েঞ্চ হ'ল বা কি কৰি আছোঁ সেইখিনি পিছত বাৰু জনাম সেইটো কাৰণে আচলতে নিৰামিষ খালে চাটনি এখন লগত হ'লে ভাল লাগে সেইটো কাৰণে আৰু গৰমত এনেকুৱা ধৰণৰ চাটনিবিলাক খাই ভালো লাগে আৰু হেল্ডিও মই যিকেইটা ইনগ্ৰিডিয়েণ্টছ দিছোঁ চাবচোন গোটেইকেইটাই হেল্ডি হয় সেইটো কাৰণে বনাইছিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ এতিয়া তেনেহ'লে আজি এনেকৈ আৰম্ভ কৰিছোঁ ভিডিঅ'টো সকলোৱে চাই ভাল পাব বুলি ভাবিছোঁ কিছুমান সৰু সৰু এক্সপিৰিয়েঞ্চ মই শ্বেয়াৰ কৰিম কিনো এক্সপিৰিয়েঞ্চ হ'ল বিশেষকৈ মোৰ পানীবোৰ যে বহুত বেয়া আছিলে আপোনালোকক কৈছিলোঁ চুলিবোৰ সৰিছে বুলি এই চুলিবোৰ অকণমান বাৰু গজিবলৈ লৈছে এতিয়া মই কেষ্টৰ অইল সনাৰ পৰা আগৰ ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ এতিয়া সেই পানীৰে এটা বস্তু মই আচলতে এক্সামিন কৰিছিলোঁ বস্তু এটা অনলাইন অৰ্ডাৰ দিছিলোঁ অৰ্ডাৰ দি পেলাই কি ভাল হ'ল কি প্ৰফিট হ'ল সেইখিনিও আপোনালোকক জনাম আৰু কাৰোবাৰ ঘৰত যদি পানী বেয়া খুব কম খৰচতে আৰু কম সময়তে আপোনালোকেও পানীটো এক্সামিন কৰিব পাৰিব তাৰ আগতে মই আগৰ পুৰণা ভিডিঅ' এটাত দেখাইছিলোঁ যে দুটা পাত আনিছিলোঁ মই সেই পাত দুটাৰ পৰা কেনেকৈ বহুত পোখা ওলালে দেখাম ৰ'ব প্ৰথমে টিকলা সৰু কেইটামান পোখা ওলাইছিলে এতিয়া কিন্তু যথেষ্ট ডাঙৰকৈ ওলাইছে স্নেক প্লেণ্টৰ পাত আছিলে চাব ৰ'ব মই দেখাইছোঁ এইকেইটা চাওকচোন কিমান বেছি পোখা লগতে এডাল বিলাহী গছো হ'ল কিন্তু খুব বেছি আমাৰ বেলকনিত ৰ'দ পৰে মই সেইটো কাৰণে ভিতৰত আনি থৈছোঁ একদম পাতবিলাক শুকাই গৈছেগৈ ৰ'দত আৰু এই দুটা পাতৰ পৰা চাওকচোন জয়ন্ত ছাৰৰ ঘৰৰ পৰা আনিছিলোঁ শিৱসাগৰৰ পৰা থেংক ইউ জয়ন্ত ছাৰ এই চেগতে কৈ দিছোঁ আৰু এই অনলি দুটা পাত এইটো এটা আৰু এইটো এটা এইফালে এটা দেখিছেনে এই দুটা পাতৰ পৰা ইমানখিনি পোখা ওলাই গ'ল চব স্নেক প্লেণ্টৰ বৰ ভাল লাগে ন এনেধৰণৰ আৰু লগতে ভাবিছোঁ আজি এই কেৰেলাকেইটা ছিঙিয়ে পেলাওঁ কাৰণ ৰ'দ পৰি পকি গৈছেগৈ জানেনে কেৰেলাকেইটা ছিঙি পেলাই ড্ৰাই ভাজি এখন বনাই দিওঁ বুলি ভাবিছোঁ মোৰ প্ৰথম টাবৰ খেতি ন বিৰাট ভাল লাগিছে আৰু মোৰ ছোৱালীকেইজনীও বহুত ফূৰ্তি পাইছে আজি যে বনাই দিছোঁ সিহঁতি এনেই তিতা কেৰেলা নাখায় ঘৰৰ টাবৰ কেৰেলা বুলি ক'লত একদম খাই দিছে জানেনে ব'লক তেনেহ'লে ছিঙি লওঁগৈ কেৰেলাকেইটা
এইডাল হৈছে TDS মিটাৰ। TDSৰ ফুল ফৰ্মটো হৈছে ট'টেল ডিজলভ ছলিডছ। আচলতে পানীত কিমানখিনি ডিজলভ হৈ আছে ছলিড আইটেম সেইখিনি ইয়াত মেজাৰ কৰিব পাৰি। যেনে ধৰক মেগনেছিয়াম, পটেছিয়াম, জিংক, আইৰণ এইবিলাক পানীত সদায় মিহলি হৈ থাকে। আমাৰ কিমান পৰিমাণৰ মিহলি হৈ থাকে সেইটো চাব পাৰি। ইয়াৰ টেপ ৱাটাৰ, আপুনি বৰষুণৰ পানী, খালৰ পানী, বিলৰ পানী বা পিউৰিফাইড ৱাটাৰ সকলোখিনি আপুনি ইয়াত চাব পাৰে। এনেকুৱা ধৰণৰ এটা পেকেটত আহে চাওক। আৰু বিভিন্ন ধৰণৰ ৱাটাৰ আপুনি টেষ্ট কৰিব পাৰে। আচলতে ঘৰৰ ৱাটাৰটো আপোনাৰ কিমান পিউৰিফাই সেইটো আপুনি চাব পাৰে। অৱশ্যে ডিজলভ ছলিড কিছুমান পানীত থকাও দৰকাৰ, যেনেকৈ মেগনেছিয়াম, আইৰণ, পটেছিয়াম অলপ মানুহৰ খাদ্যত, খোৱা পানীত আচলতে থকাটো জৰুৰী, একেবাৰে নহ'লেও বেয়া। গতিকে মই আপোনালোকক এতিয়া এক্সামিন কৰি দেখুৱাম টেপ ৱাটাৰৰ পানীত কিমান ডিজলভ আছে আৰু মোৰ যিটো মিনাৰেল পিউৰিফাই ৱাটাৰ আমি খাওঁ সেইটোত কিমান ডিজলভ আছে, গোটেইখিনি মই আপোনালোকক টেষ্ট কৰি দেখুৱাম। এনেকুৱা ধৰণৰ পেকেটত আহে। বস্তুটো খুব বেছি দামো নহয়, একেবাৰে সস্তা, 400 টকাৰ ভিতৰত আপোনালোকে পাই যাব। আৰু ইয়াতে দুটা বাটন আছে চাওক, এটা অন আৰু এটা হোল্ড। আপোনালোকে এবাৰ ক্লিক কৰি দিলে অন হৈ যাব। আৰু যেতিয়া আপুনি পানীটো টেষ্ট কৰিব, এগিলাচ পানীত যেতিয়া সুমুৱাই দিব, তাৰপিছত হোল্ড বাটনটো ক্লিক কৰিব লাগিব। তেতিয়া সেই যিমানখিনি ডিজলভ আছে সেইখিনি তাতে ৰৈ যাব। আৰু যদি হোল্ড বাটনটো ক্লিক নকৰে নহয়, তেতিয়া কিন্তু পানীৰ পৰা এইটো মিটাৰটো উলিয়াই দিয়াৰ লগে লগে আকৌ 0 হৈ যায়। মই আপোনালোকক প্ৰথমতে মই এগিলাচ টেপ ৱাটাৰ ল'লোঁ। এয়া পিউৰিফাইড ৱাটাৰ নহয়। তাৰপিছত মই এই মিটাৰটো ডুবাই দিম। ইয়াত কিমান পাৰ্চেণ্টেজ ডিজলভ আছে ওলাই যাব অন বটনটো প্ৰেছ কৰাৰ লগে লগে। এয়া প্ৰথমতে অন কৰি ল'লোঁ চাওক, এয়া অন হৈ গ'ল। অন হোৱাৰ লগে লগে ইয়াতে গমেই পাব আপোনালোকে, এনেধৰণে ডিজিট ওলাব। তাৰপিছত মই পানীত ডুবাই দিম এনেধৰণে। সেয়া আধালৈকে ডুবাব লাগিব। তাতে চিন এটা দিয়াই থাকে কিমান পৰিমাণে ডুবাব লাগিব। অকণমান ডুবোৱাৰ পিছত ইয়াত কিমান ডিজলভ বা ছলিড আছে ইয়াত ওলাই যায়। আপোনালোকে নিজে চালেই ধৰিব পাৰিব, সেই মিটাৰটোত ওলাই যাব। চাবচোন, সেয়া চাওক। তাৰপিছত হোল্ড বটনটো টিপি দিলোঁ, 203 ইমানখিনি পাৰ্চেণ্টেজ ইয়াত ডিজলভ আছে। আচলতে এইটো টেপ ৱাটাৰ, গতিকে বেছি ডিজলভ ওলাইছে। এতিয়া মই আপোনালোকক পিউৰিফাইড যিটো মিনাৰেল ৱাটাৰ তাৰ পৰা মই পানী লৈছোঁ, লৈ পেলাই আপোনালোকক দেখুৱাম চাব। এইটো মই অফ কৰি দিলোঁ। অফ কৰি দিয়াৰ লগে লগে নাইকিয়া হৈ গ'ল, আগৰ হেৰিখিনি নাই, 0। তাৰপিছত অন কৰি দিলোঁ চাওক, সেয়া অন কৰাৰ লগে লগে অন হৈ গ'ল। তাৰপিছত আকৌ মই পিউৰিফাইড ৱাটাৰত ডুবাই দিছোঁ। চাওক, ইয়াত অকণমান ডিজলভ কম ওলাইছে। হোল্ড বটনটো কিন্তু টিপিব লাগিব, তেতিয়া সেই ডিজলভখিনি কিমান পৰিমাণৰ আছে তাতে হোল্ড হৈ যাব, নহ'লে দাঙি দিলে আকৌ 0 হৈ যায়। এয়া চাওক, আগৰখিনিতকৈ যথেষ্ট কম, অনলি 30 ওলাইছে। চাওক, আগতে 203 ওলাইছিলে, 203 ওলাইছিলে, এতিয়া অনলি 30, যিহেতু এইটো পিউৰিফাইড ৱাটাৰ। পিউৰিফাইডটো সহজে চাব পাৰি। চাওক, কিমান পিউৰিফিকেশ্যন হয় পানীটো বা কিমানখিনি আছে, সহজে এনেধৰণে চাব পাৰি ঘৰতে। মোৰ মানে পানীটো মনতে বেয়া ভাবি আছিলোঁ, সেইটো কাৰণে চুলিটো সৰিছে বুলি ভাবিছিলোঁ, সেইটো কাৰণে চালোঁ। আচলতে পানীটো সিমান বেয়া নহয়, খুব গৰমৰ কাৰণে, গুৱাহাটীত গৰমটো বেছি যে, সেইটো কাৰণে চুলি বেছিকৈ সৰিছে। আৰু আমি এতিয়ালৈকে ফিল্টাৰ লগাবই পৰা নাই। ফিল্টাৰ লগাম। আপোনালোক বাৰু কামত পজিটিভ হয়নে? মই কিন্তু বহুত বেছি পজিটিভ। কেতিয়াবা এই পজিটিভ নেচাৰটোৰ কাৰণে মই ঠগনো খাওঁ, মোক সকলোৱে কয়, কিন্তু মই বহুত বেছি পজিটিভ। আৰু কি হয়, মই মানুহৰ আচলতে কেতিয়াবা বেয়া গুণবিলাক মই ইগন'ৰ কৰি দিওঁ। ইগন'ৰ কৰি পেলাই পজিটিভ বস্তুবিলাক মই লওঁ। সঁচাই সেইটো একেবাৰে সঁচা কথা। মোক ছোৱালীয়েও কয় যে তুমি দেখোন তেখেতৰ বেয়া গুণবিলাক জানা, তোমাৰ লগত কেনেকৈ ফ্ৰেণ্ডশ্বিপ হ'ল? তেতিয়া মই কওঁ যে তেওঁৰ ভাল গুণো বহুত আছে, সেই ভাল গুণখিনি মই লওঁ আৰু বেয়াখিনি ইগন'ৰ কৰোঁ। কিন্তু এই ইগন'ৰেঞ্চটোৰ কাৰণে মই বহুত ক্ষেত্ৰত কেতিয়াবা ঠগ খাবলগীয়াও হয়। মই আচলতে এনেকৈ ভাবোঁ যে প্ৰতিজন মানুহৰেতো বেয়া ভাল গুণ দুইটা থাকেই, গতিকে বেয়াটো ইগন'ৰ কৰি আমি ভালটোনো কিয় নলওঁ? কিন্তু এই নেচাৰটোৰ কাৰণে মই প্ৰায়ে কেতিয়াবা ঠগ খাবলগীয়াও হয়। আচলতে কেতিয়াবা খুব বেছি পজিটিভ হ'লেও চাগে বেয়া নেকি, মোৰ তেনেকুৱা এটাহে ফিল হয়। হাজবেণ্ড কিন্তু মোৰ নিচিনাকৈ ইমান বেছি পজিটিভলি নলয় চব কথা, মই কিন্তু বহুত পজিটিভলি লওঁ। যেতিয়াৰ পৰাই মই ছোৱালী দুজনীলৈ অকলে মোৰ চাকৰিৰ কাৰণে আছিলোগৈ শিৱসাগৰত, তেতিয়াৰ পৰা মই আচলতে মানুহজনী বেছি পজিটিভ হ'লোঁ। কাৰণ প্ৰতিটো কামেই যে অকলে কৰিব লাগে, মই আগতে খুব বেছি পজিটিভকৈ ভাবি লওঁ যে এই কামটো মই কৰিমেই, এই কামটো মই কৰিবই লাগিব, পাৰিবই লাগিব, হ'বই। সেইটো কাৰণে আচলতে তেতিয়াৰ পৰা পজিটিভ নেচাৰটো মোৰ গ্ৰ' কৰি মই এতিয়া প্ৰতিটো বস্তুতে বেছি পজিটিভ। কেতিয়াবা ভাবোঁ যে বেছি পজিটিভ হ'লেও বেয়া, কাৰণ মানুহৰ কিছুমান বেয়া গুণ ইগন'ৰ কৰা যায় আৰু সেইটোৱে কেতিয়াবা হাৰ্ম কৰিব পাৰে। আপোনালোকৰ হয় নহয় জনাবচোন। আজি ভিডিঅ'টো আৰু দীঘল নকৰি ইয়াতে সামৰণি মাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে, কেনেকুৱা লাগিলে প্লিজ জনাবলৈ নাপাহৰিব। আজি ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি থ'ব। আজিলৈ হৈছোঁ তেনেহ'লে, বাই বাই।